তোমালোকে নিজৰ স্বাস্থ্যৰ যত্ন লৈছা আৰু নিয়মিত ভাৱে পঢ়া শুনা কৰি আছা আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ পাটিৰ মাজলৈ যাওঁ পাতটি আৰম্ভ কৰাৰ আগতে আমি দুখন ছবি চাওঁ আহা এই ছবি দুখন তোমালোকে খুব মন দি চোৱাচোন বাৰু এই ছবি দুখনত প্ৰাকৃতিক দুৰ্যোগৰ দ্বাৰা ক্ষতিগ্ৰস্ত হোৱা দুখন ঠাইৰ দেখুওৱা হৈছে আৰু এই ঠাই দুখনৰ লোকসকলক সহায় কৰি আছে আন দুজনমান লোকে হয়নে আজি আমাৰ পাতটিৰ বিষয়বস্তু ঠিক এনেকুৱাই ব'লা আমি পাঠটো আৰম্ভ কৰোঁ পাতটিৰ নাম হৈছে দ্য জয় অৱ হেল্পিং দ্য জয় অৱ হেল্পিঙৰ অৰ্থ হৈছে জয় মানে আনন্দ আৰু হেল্প মানে হৈছে সহায় গতিকে পাতৃৰ অৰ্থ হৈছে সহায় কৰাৰ আনন্দ দ্য স্কুল বেল ৰেং স্কুলৰ ঘণ্টাটো বাজি উঠিল ৰাজু নীতা এণ্ড গীতা ৰাষ্ট টু স্কুল এজ ডে ৱেৰ গেটিং লেট ৰাজু নীতা আৰু গীতা খুব লৰালৰিকৈ স্কুললৈ যাওঁ গৈছে কিয়নো তেওঁলোকৰ পলম হৈছে ৰাষ্ট মানে লৰালৰি কৰি যোৱা ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াত মই পাত দি আলোচনা কৰি যাওঁতে কঠিন শব্দবিলাকৰ অৰ্থ কৈ যাম আৰু তোমালোকে নিজৰ বহীত লিখি ৰাখিবা দ্য মৰ্ণিং এচেম্বলি ৱাজ এবাউট টু বিগেন ৰাতিপুৱা প্ৰাৰ্থনা সভা আৰম্ভ হ'বলৈ হ'ল ছাম হাউ দেনেজ টু জইন দ্য এচেম্বলি ইয়াত ডে বুলি কাক কোৱা হৈছে বাৰু দে বুলি ৰাজু নীতা আৰু গীতাক কোৱা হৈছে চাম হাওঁ মানে যেনে তেনে সিহঁতে কি হ'ল সেই প্ৰাৰ্থনা সভাত অংশগ্ৰহণ কৰিব পাৰিলেগৈ এট দ্য এণ্ড অফ দ্য এচেম্বলি দ্য হেডমাষ্টাৰ এনা ইম্পৰ্টেণ্ট টু টেল ইউ যেতিয়া প্ৰাৰ্থনা সভা শেষ হ'ল প্ৰধান শিক্ষকে ঘোষণা কৰিলে এনাও মানে হৈছে ঘোষণা কৰা প্ৰধান শিক্ষকে ঘোষণা কৰিলে যে মোৰ তোমালোকক বহুত জৰুৰী এটা কথা জনাবলৈ আছে উই অল ন' এবাউট দ্য আৰ্থ কুৱেক ডেট অকাৰ্ড য়েষ্টাৰ ডে কোনোবাই জানানে আৰ্থ কুৱেক মানে কি আৰ্থ কুৱেক মানে হৈছে ভূমিকম্প প্ৰধান শিক্ষকে ক'লে যে আমি সকলোৱে যোৱাকালি হৈ যোৱা ভূমিকম্পটোৰ বিষয়ে জানো হওক ইট ডেষ্ট্ৰইড মেনী এৰিয়াজ ইন আৱাৰ নেবাৰিং ডিষ্ট্ৰিক্ট কি কৈছে আমাৰ ওচৰতে থকা জিলাসমূহৰ বিভিন্ন ঠাইবিলাক এই ভূমিকম্পৰ দ্বাৰা ক্ষতিগ্ৰস্ত হ'ল ডেষ্ট্ৰইড মানে ধ্বংস হোৱা আৰু নেইবাৰিং মানে হৈছে ওচৰ চুবুৰীয়া পিপল হেভ লষ্ট দে হোমছ এণ্ড বিলংগিংছ মানুহে কি হ'ল তেওঁলোকৰ ঘৰ দুৱাৰ আৰু সা সম্পত্তি ক্ষতিগ্ৰস্ত হ'ল মানুহে তেওঁলোকৰ ঘৰ হেৰুৱালে আৰু বিলংগিংছ মানে তেওঁলোকৰ যা যা যাৱতীয় সা সম্পত্তি আছিল সেই সকলোখিনি হেৰুৱালে মেনি পিপল হেভ ডাইট এণ্ড মেনী হেভ গট ইনজিউৰ্ড তাৰ মাজৰে আকৌ কিছুসংখ্যক লোকৰ মৃত্যু হ'ল আৰু তাৰে কিছুসংখ্যক লোক আঘাতপ্ৰাপ্ত হ'ল ছ' উই মাষ্ট হেল্প ডিজ পিপল সেইকাৰণে আমি এই যিসকল মানুহৰ কথা কৈছে ক্ষতিগ্ৰস্ত হ'ল তেওঁলোকক সহায় কৰিব লাগে প্লিজ কণ্ট্ৰিবিউট হোৱাট এভাৰ ইজ পচিবল ফৰ ইউ তোমালোকে যেই যেনেকৈ পাৰা তোমালোকৰ দ্বাৰা যিমানখিনি সম্ভৱ হয় সকলোৱে আগবঢ়াবা কণ্ট্ৰিবিউট মানে অনুদান কিবা এটা আগবঢ়াবা ইউ কেন গিভ ফুড আইটেমছ তোমালোকে খোৱা সামগ্ৰী দিব পাৰা ফ্ৰেছ অৰ ড্ৰাই মানে শুকান আৰু সতেজ কিবা খোৱা সামগ্ৰী ৱাটাৰ বটলছ পানীৰ বটল ক্ল'থছ কাপোৰ মানি পইচা এটচেট্ৰা প্ৰধান শিক্ষকে কি ক'লে এই ভূমিকম্পৰ দ্বাৰা ক্ষতিগ্ৰস্ত হোৱা লোকসকলক তোমালোকে বিভিন্ন ধৰণৰ অনুদান আগবঢ়াব পাৰা ইয়াৰ ভিতৰত খোৱা সামগ্ৰী হ'ব পাৰে পানীৰ বটল হ'ব পাৰে কাপোৰ হ'ব পাৰে বা পইচা টুমৰো আফটাৰ মৰ্ণিং এচেম্বলি উই উইল কালেক্ট ইয়ৰ কনট্ৰিবিউচনছ এণ্ড দ্য টিম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ৰিপ্ৰেজেণ্টিং আৱাৰ স্কুল উইল গ' টু দ্য এফেক্টেড এৰিয়া এণ্ড ডিষ্ট্ৰিবিউট ডিজ আইটেমছ এমং দ্য আৰ্থকুইকটিমছ কি কৈছে কালিলৈ প্ৰাৰ্থনা সভাৰ পাছত আমি তোমালোকে আগবঢ়োৱা সকলো অনুদান সংগ্ৰহ কৰিম আৰু আমাৰ মাজৰে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ এটা দলে আমাৰ স্কুলৰ পৰা প্ৰতিনিধিত্ব কৰিব আৰু সেই এফেক্টেড এৰিয়া মানে ক্ষতিগ্ৰস্ত হোৱা ঠাই এফেক্টেড এৰিয়া য'ত ক্ষতিগ্ৰস্ত হৈছে লোকসকল তালৈ গৈ এই বস্তুখিনি কি কৰিব ভূমিকম্পৰ দ্বাৰা ক্ষতিগ্ৰস্ত হোৱা মানুহখিনিৰ মাজত বিলাই দিব ডিষ্ট্ৰিবিউট মানে হৈছে বিলাই দিয়া ছাত্ৰ ছাত্ৰীসকল ইমানখিনিলৈকে তোমালোকে নিশ্চয় বুজি পাইছা প্ৰধান শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক এটা জৰুৰী বাৰ্তা দিলে যে যোৱাকালি হৈ যোৱা ভূমিকম্পত যিসকল লোক ক্ষতিগ্ৰস্ত হৈছে ওচৰে পাঁজৰে এলেকাৰ সেই লোকসকলক ছাত্ৰ ছাত্ৰীসকলৰ মাজৰে পৰা যোনে যেনেকৈ পাৰে অনুদান আগবঢ়াব পাৰে আৰু সেই অনুদানখিনি লৈ তেওঁলোকে এই ক্ষতিগ্ৰস্ত হোৱা লোকসকলৰ মাজত বিতৰণ কৰিব ডিউৰিং দ্য লাঞ্চ ব্ৰেক নিতা গীতা এণ্ড ৰাজু ডিছকাষ্ট হোৱাট ডে উউড কণ্ট্ৰিবিউট এতিয়া যেতিয়া টিফিন ছুটী হৈছে মানে তোমালোকৰ যেনেকৈ মধ্যাহ্ন ভোজনৰ ছুটী হয় তেনেকৈ মধ্যাহ্ন ভোজনৰ সময়ত নীতা গীতা আৰু ৰাজুৱে নিজৰ মাজতে কথা পাতিছে কোনে কি আগবঢ়াব ৰাজু আই উইড লাইক টু গিভ ফুড আইটেমছ লাইক ব্ৰেড বিস্কুট এণ্ড ফ্ৰুটছ ৰাজুৱে কৈছে মই খোৱা সামগ্ৰী আগবঢ়াবলৈ পালে ভাল পাম যেনে ব্ৰেড বিস্কুট আৰু ফল মূল গীতা ডেটছ গ্ৰেট আই উইল কনট্ৰিবিউট চাম মানি এণ্ড এ কাৰ্টন অফ ড্ৰিংকিং ৱাটাৰ গীতাই কৈছে সেইটো বহুত ভাল কথা মই কি আগবঢ়াম মই পইচা আৰু এক কাৰ্টুন খোৱা পানী আগবঢ়াম এইবাৰ নিতাই কৈছে প্লিজ চাজেষ্ট হোৱাট আই শ্বুড কনট্ৰিবিউট নিতাই সিহঁতক সুধিছে তোমালোকে মোক কোৱাচোন মই তোমালোকক তোমালোকেতো কৈছা যে ফুড আইটেমছ আগবঢ়াবা খোৱা সামগ্ৰী তুমি পইচা দিবা এতিয়া মই কি দিলে ভাল হয় ৰাজু হোৱাই ডণ্ট ইউ গ্ৰীং চাম ক্ল'থ ৰাজুৱে কৈছে তুমি কিমান কিছুমান কাপোৰ নানা কিয় ইউ কেন কালেক্ট চাম ফ্ৰম য়ৰ নেভাৰ্ছ হোমছ টু তুমি তোমাৰ ওচৰ চুবুৰীয়াৰ পৰা ঘৰৰ পৰাও কাপোৰ কিছুমান সংগ্ৰহ কৰি আনিব পাৰা ইউ কেন অলছ' কালেক্ট চাম কণ্টেইনাৰ্ছ টু ষ্ট'ৰ ফুড তুমি কণ্টেইনাৰ মানে কি খাদ্য সামগ্ৰী ভৰাই থোৱা টেমা বা ডাব্বা হয়নে আমি যিকোনো ধৰণৰ খাদ্য সামগ্ৰী সংগ্ৰহ কৰি ৰাখিবলৈ যিবিলাক টেমাৰ ব্যৱহাৰ কৰোঁ ডেট উইল বি এ গ্ৰেট হেল্প টু দ্য এফেক্টেড পিপল এতিয়া ৰাজুৱে কি ক'লে ৰাজুৱে নীতাক ক'লে যে তুমি কাপোৰ আনিব পাৰা তোমাৰ ওচৰ চুবুৰীয়াৰ পৰা কাপোৰ সংগ্ৰহ কৰি আনিব পাৰা তুমি কিছুমান কণ্টেইনাৰ আনিব পাৰা খোৱা বস্তু সংগ্ৰহ কৰি থ'বলৈ আৰু এইবোৰে কি হ'ব সেই যিবিলাক মানুহ ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক বহুত সহায় হ'ব নীতা থেংকছ এ লট ৰাজু ফৰ ইয়'ৰ ছাজেচনছ আই উইল ট্ৰাই টু কালেক্ট হোৱাট ইউ ছাজেষ্টেড নিতাই ৰাজুক ধন্যবাদ জনালে তেওঁ দিয়া সেই ছাজেচন ছাজেচন মানে কি বাৰু ছাজেচন মানে হৈছে যি পৰামৰ্শ আগবঢ়াইছে আই উইল ট্ৰাই টু কালেক্ট হোৱাট ইউ ছাজেষ্টেড মই তুমি কোৱা সকলোখিনি বস্তু আনিবলৈ চেষ্টা কৰিম গীতা কেন এনি ওৱান হেল্প মি ব্ৰিং দ্য বটলছ অফ ৱাটাৰ অৰ্ চেলাই আক্স দ্য শ্বপ টু ডেলিভাৰ ডেম টু দ্য স্কুল গীতাই সুধিছে কোনোবাই মোক পানীৰ বটলখিনি অনাত সহায় কৰিব নেকি বাৰু গীতাই যিহেতু এক কাৰ্টন খোৱা পানীৰ বটল দিম বুলি কৈছিল গতিকে তাই সুধিছে যে কোনোবাই এই খোৱাপানীৰ বটলখিনি অনাত মোক সহায় কৰিব নেকি নহ'লে মই যোনখন দোকানৰ পৰা এই পানীৰ বটলখিনি কিনিম সেইখিনি সেই দোকানীটোক ক'ম নেকি যে মোৰ স্কুললৈকে সেইখিনি আনি দিবৰ কাৰণে ৰাজু আই থিংক ইউ কেন টক টু দ্য হেডমাষ্টাৰ ৰাজুৱে তেতিয়া কৈছে যে তুমি আমাৰ প্ৰধান শিক্ষকৰ লগত কথা পাতিবা চিলড্ৰেন এণ্ড টিচাৰ স্কুল প্লেগ্ৰাউণ্ড উইথ দিয়াৰ কনট্ৰিবিউচন পিছদিনা সকলোখিনি ছাত্ৰ ছাত্ৰী আৰু শিক্ষকে মিলি স্কুলৰ খেলপথাৰত তেওঁলোকে নিজে যিমানখিনি পাৰিছে সকলোখিনি সংগ্ৰহ কৰি উপস্থিত হ'ল দ্য হেডমাষ্টাৰ থেংক অল অফ ডেম ফৰ দেখোন শিক্ষকে সকলোৱে কৰা সহায় সহযোগিতাৰ কাৰণে তেওঁলোকক ধন্যবাদ জনালে দ্য গুড বেন এণ্ড এ টীম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ দেন লেফ্ট ফৰ দেয়াৰ ডেষ্টিনেশ্যন গুডছ ভেন মানে হৈছে বস্তু কঢ়িওৱা গাড়ী বস্তু কঢ়িওৱা গাড়ীখন আৰু যি শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ এটা টীম সেই ক্ষতিগ্ৰস্ত এৰিয়ালৈ যাব তেওঁলোক সেই গাড়ীটো উঠি সেই ক্ষতিগ্ৰস্ত হোৱা এলেকালৈ ৰাওনা হ'ল ইন এন আৱাৰ দে ৰিচ দ্য আৰ্থকুৱেক এফেক্টেড পিপল প্লেজ এক ঘণ্টাৰ ভিতৰতে তেওঁলোকে সেই ভূমিকম্পত ক্ষতিগ্ৰস্ত হোৱা ঠাই পালেগৈ দে ৱেৰ ভেৰি চেড এট দ্য প্লাইট এণ্ড মিজৰি অৱ দ্য পিপল দে আৰ তেওঁলোকে সেই লোকসকল যিসকল ক্ষতিগ্ৰস্ত হ'ল সেই ক্ষতিগ্ৰস্ত লোকসকলৰ অৱস্থা আৰু দুখ কষ্ট দেখি খুবেই দুখিত হ'ল দে ডিষ্ট্ৰিবিউটেড দ্য থিংছ এমং দ্য পিপল আৰু তেওঁলোকে কঢ়িয়াই নিয়া সামগ্ৰীসমূহ সেই মানুহখিনিৰ মাজত বিলাই দিলে এভৰি ওৱান ৱাজ ভেৰি গ্ৰেটফুল টু দ্য ভলণ্টিয়াৰ্ছ ফৰ দিয়াৰ হেল্প সকলোখিনিয়েই বহুত ভাল পালে এওঁলোকে আগবঢ়োৱা সহায়ৰ কাৰণে দ্য টিম মেম্বাৰ্ছ ফেল ভেৰি হেপী টু হেভ হেল্প দ্য পিপল ইন ডিচট্ৰেছ মানে সেই আত্তজনক সহায় কৰিবলৈ পাই সেই টীমটোৰ প্ৰত্যেকজন সদস্যই নিজকে খুবেই আনন্দিত অনুভৱ কৰিলে ৰাজু ছেইট টু হিমচেল্ফ হেল্পিং পিপল ইন নিড ইজ ৰিয়েলি এ ৱাণ্ডাৰফুল ফিলিং ৰাজুৱে নিজকে নিজে ক'লে যে যেতিয়া নিডি পিপল মানে কি আৰজনক যাক সহায়ৰ প্ৰয়োজন সেইসকলক সহায় কৰাৰ আনন্দটো এটা খুব বেলেগ ধৰণৰ অনুভৱ খুব ভাল লগা অনুভৱ এটা দ্য নেক্সট টাইম আই চি এনি ওৱান ইন চাচে প্লাইট আই মাষ্ট ট্ৰাই টু হেল্প নেক্সট টাইম মানে ইয়াৰ পৰৱৰ্তী সময়ত যদি মই এনেকুৱাকৈ কাৰোবাক ইমান দুখত থকা বা কাৰোবাক যদি সহায়ৰ কিবা প্ৰয়োজন হয় মই নিশ্চিতভাৱে সহায় কৰিম আমাৰ লেচনটো আজি ইমানতে শেষ হৈছে আমি ইয়াৰ পৰা কি বুজি পালোঁ সেয়া তোমালোকে মোক ইয়াৰ পিছৰ ক্লাছটোত ক'বা আৰু তোমালোকক আজি আমি পঢ়োৱা পাঠিৰ মূল উদ্দেশ্য হৈছে যে যেতিয়া যিকোনো মানুহ দুখ কষ্ট বা তেওঁলোকক সহায়ৰ প্ৰয়োজন হয় আমি যিমান পাৰোঁ নিজৰ ফালৰ পৰা সহায় কৰিবলৈ চেষ্টা কৰিব লাগে এইটো এটা খুব ধুনীয়া অনুভূতি আৰু ছাত্ৰ ছাত্ৰীসকল মই বিচাৰোঁ আৰু তোমালোকক অনুৰোধ জনাইছোঁ তোমালোকৰো যদি তেনেকুৱা কিবা অনুভৱ হৈছে যে তোমাৰ দাঁতিকাষৰীয়া অঞ্চলত তেনেকুৱা কোনোবা লোক আছে বানপানীত ক্ষতিগ্ৰস্ত হওক ধুমুহাতেই ক্ষতিগ্ৰস্ত হওক তোমালোকে পাৰ্যমানে তেওঁলোকক সাহায্য আগবঢ়াবা আৰু এই ক্ষেত্ৰত ডাঙৰৰ পৰামৰ্শ নিশ্চিতভাৱে ল'বা গতিকে ছাত্ৰ ছাত্ৰীসকল ইয়াৰ পিছৰটো ক্লাছত আমি প্ৰস্তুত্তৰসমূহ কৰিবলৈ চেষ্টা কৰিম আজিলৈ ইমানতেই মই মোৰ পাঠটো সামৰণি মাৰিছোঁ ধন্যবাদ